নমস্কাৰ এয়া দ্ৰুত সংবাদ মই কৃপাঞ্জল তিনিচুকীয়া আৰু শিৱসাগৰৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ আলফা স্বাধীনৰ সংবাদ মাধ্যমলৈ আলফা স্বাধীনে প্ৰেৰণ কৰিছে বিবৃতি ডিজিপি জিপি সিংক চেলেঞ্জ কৰি বিস্ফোৰণ সংঘটিত কৰা বুলি প্ৰকাশ কৰিছে আলফা স্বাধীনে অসম আৰক্ষীক পৈতৃক সম্পত্তিৰ দৰে ব্যৱহাৰৰ অভিযোগ জিপি সিংৰ বিৰুদ্ধে শিৱসাগৰ আৰু তিনিচুকীয়াত নিঘটিত হৈছিল বিস্ফোৰণ শিৱসাগৰৰ জয়সাগৰত চি আৰ পি এফ কেম্পৰ সন্মুখত নিশা সংঘটিত হৈছিল ৰহস্যজনক এইটো বিস্ফোৰণ আনহাতে তিনিচুকীয়াৰ চিৰাপত্তিটো এটা প্ৰতিষ্ঠানত সংঘটিত ৰহস্যজনক বিস্ফোৰণত আহত হৈছিল তিনিজন শিৱসাগৰৰ জয়সাগৰত চি আৰ পি এফ কেম্পৰ সন্মুখত সংঘটিত হৈছিল বিস্ফোৰণৰ ঘটনা ৰহস্যজনক বিস্ফোৰণক লৈ নিশা আতংকিত হৈ পৰিছে অঞ্চলবাসী নিশাই ঘটনাস্থলীত উপস্থিত হৈ সেনা আৰক্ষীয়ে তদন্ত কৰিছে বিস্ফোৰণৰ পিছতে সৃষ্টি হৈছিল আতংকময় পৰিৱেশৰ কোকৰাঝাৰৰ দোতমাত এখন ব্যৱসায়িক প্ৰতিষ্ঠানলৈ গ্ৰেনেড নিক্ষেপ সমীন চৰকাৰ নামৰ লোকজনৰ গেলামাল দোকানলৈ গ্ৰেনেড নিক্ষেপ কৰিছিল অচিনাক্ত দুৰ্বৃত্তই অৱশ্যে সৌভাগ্যক্ৰমে গ্ৰেনেডটো নুফুটিল গ্ৰেনেড নিক্ষেপক লৈ আতংকিত হৈ পৰে দোতমা চহৰৰ ব্যৱসায়ী কোকৰাঝাৰৰ গ্ৰেনেড নিক্ষেপৰ দায়িত্ব স্বীকাৰ কৰিছে কে এল অ'য়ে কমতাপুৰৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যনৰ কে এন গোটৰ দায়িত্ব স্বীকাৰ নিশা দোতমাত এখন দোকানলৈ নিক্ষেপ কৰিছিল গ্ৰেনেড অৱশ্যে সৌভাগ্যক্ৰমে বিস্ফোৰিত হোৱা নাছিল গ্ৰেনেডটো এ পি এছ চি কেলেংকাৰীত নন্দবাবু সিঙক গ্ৰেপ্তাৰ কৰিছে ৰাকেশ পালৰ কাৰ্যকালত এ পি এছ চিৰ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক হিচাপে আছিল নন্দবাবু কন্যা মিনাৰ্ভা দেৱীক বক্ৰ পথেৰে চাকৰি দিয়াৰ অভিযোগত জালত পৰিল ৰাকেশ পালৰ ঘনিষ্ঠ বিষয়া নন্দবাবু সিং গ্ৰেপ্তাৰৰ পিছতে শিলচৰৰ পৰা চি আই ডিৰ কাৰ্যালয়লৈ অনা হৈছে নন্দবাবুক 2013 চনৰ পৰা 2015 চনলৈকে এ পি এছ চিৰ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক হিচাপে আছিল নন্দবাবু সিং নন্দবাবু সিঙৰ বিৰুদ্ধে এ পি এছ চিৰ 49,000 পৰীক্ষা বহী জ্বলাই দিয়াৰ অভিযোগ সোমবাৰে এছ আই টিত হাজিৰ হ'ব লাগিব মিনাৰ্ভা দেৱী আৰাৱাম 2014 চনত এ পি এছ চিত বাছনি হৈছিল মিনাৰ্ভা এ পি এছ চিৰ তদানীন্তন পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু সিঙৰ কন্যা মিনাৰ্ভা দেৱী আৰাৱাম জালিয়াতিৰে এ পি এছ চিত চাকৰি লৈছিল মিনাৰ্ভাই সোমবাৰে মিনাৰ্ভা দেৱীৰ লগতে এ পি এছ দীপাংকৰ দত্ত লহকৰ আৰু ধীৰাজ কুমাৰ জৈনকো এছ আই টিত হাজিৰ হোৱাৰ নিৰ্দেশ দুৰ্নীতিত এ পি এছ চিৰ চাকৰি লোৱাৰ অভিযোগত এছ আই টিয়ে তলব কৰিছে তিনিগৰাকী ৰাজপত্ৰিত বিষয়াক গুৱাহাটীৰ নিৰ্বাচন বিভাগত কৰ্মৰত ধীৰাজ কুমাৰ জৈন ডুমডুমাৰ সাগৰ হোটেলত তিনি যুৱকৰ তাণ্ডৱ হোটেলৰ গৰাকী আৰু গৰাকীৰ পৰিয়ালৰ লগতে কৰ্মচাৰীক চোকা অস্ত্ৰৰে আক্ৰমণ তাৰ ঘাপত গুৰুতৰভাৱে আহত হৈ চিকিৎসাধীন হৈছে হোটেলৰ গৰাকী আৰু ভাতৃ তিনি আক্ৰমণকাৰীক যুৱকক ইতিমধ্যে চিনাক্ত কৰিছে আৰক্ষীয়ে সাগৰ হোটেলত আক্ৰমণ কৰা তিনিওটা আক্ৰমণকাৰীৰ ঘৰ পেঙেৰিত বুলি নিশ্চিত হৈছে আৰক্ষীয়ে শনিবাৰে নিশা হাতে হাতে চোকা অস্ত্ৰ লৈ সাগৰ হোটেললৈ আহিছিল অপৰাধী তিনিটা হোটেল পোৱা মাত্ৰকে কোনো কথাৰ অৱতাৰণা নকৰি আৰম্ভ কৰিছিল আক্ৰমণ কামৰূপ জিলাৰ পুথিমাৰীত নিশা এনকাউণ্টাৰৰ ঘটনা ডকাইতলৈ লক্ষ্য কৰি গুলীচালনা কৰিছে বাইহাটা আৰক্ষীয়ে দুৰ্ধৰ্ষ অপৰাধী দিলীপ বিশ্বাস গুলীবিদ্ধ হৈছে আৰক্ষীৰ পিষ্টল কাঢ়ি নিয়াৰ চেষ্টা চলাইছিল দিলীপ নামৰ ডকাইতটোৱে বাইহাটা চাৰিআলি আৰক্ষীয়ে আটক কৰিছিল দিলীপ বিশ্বাস নামৰ ডকাইতটোক সহযোগী বাবু আলীৰ ঘৰত তালাচী চলাবলৈ যাওঁতে এনকাউণ্টাৰ কৰা হৈছিল আৰক্ষীৰ ছাৰ্ভিচ পিষ্টল কাঢ়ি পলায়নৰ চেষ্টা চলাইছিল ডকাইত দিলীপ বিশ্বাসে কাছাৰৰ গুমৰাত নিশা আৰক্ষীৰ এনকাউণ্টাৰ আৰক্ষীৰ গুলীত আহত হৈছে চুপাৰী মাফিয়া জাৰিৰ হুছেইন পলোৱাৰ চেষ্টা কৰোঁতে আৰক্ষীৰ গুলীত ধৰি পৰিছে জাৰিৰ সম্প্ৰতি জাৰিৰ হুছেইন চিকিৎসাধীন হৈ আছে শিলচৰ মেডিকেল কলেজ হাস্পতালত শনিবাৰে বাছনিশা 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কৰুচোৰাত আৰক্ষীয়ে অভিযান চলাইছিল শুকুৰবাৰে আৰক্ষীৰ জালত পৰিছিল দুই চুপাৰী মাফিয়া জাৰিৰ হুছেইনৰ লগতে জাছিমুদ্দিন গ্ৰেপ্তাৰ কৰিছে কাছাৰ আৰক্ষীয়ে শনিবাৰে মাছ কৰুচোৰাত পলায়নৰ চেষ্টা কৰিছিল জাৰিৰ হুছেইনে সুখদেৱ সিং গোগামেৰীৰ তিনি ঘাতকক গ্ৰেপ্তাৰ কৰা হৈছে চণ্ডীগড়ৰ পৰা গ্ৰেপ্তাৰ নীতিন ফৌজী আৰু ৰোহিত ৰাথৌৰক 5 ডিচেম্বৰত তিনি ঘাতকে গুলীয়াই হত্যা কৰিছিল শ্ৰী ৰাষ্ট্ৰীয় ৰাজপুত কৰ্ণী সেনাৰ মুৰব্বী সুখদেৱ সিং গোগামেৰীক দিছপুৰ ৰাজহ চক্ৰৰ ভূমি কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছে লাট মণ্ডলসহ এগৰাকী যুৱক ৰায় চৌধুৰী পৰিয়ালৰো ভূমি জালিয়াতি কৰি বিক্ৰী কৰাৰ ভয়ংকৰ তথ্য লাভ কৰিছিল আৰক্ষীয়ে ভূমি কেলেংকাৰীত এই পৰ্যন্ত তিনিটা গোচৰত গ্ৰেপ্তাৰ 16 জন লখিমপুৰত চিট ফাণ্ডৰ বিৰুদ্ধে অভিযান চলিছে ইডিৰ লখিমপুৰৰ মালিনী হোটেলৰ চৌপাশ আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীয়ে ঘেৰাও কৰিছে চিট ফাণ্ড কোম্পানী ৰোজ ভেলীয়ে ক্ৰয় কৰিছিল মালিনী হোটেল ইডিৰ এটা 7 জনীয়া দলে চলাইছে অভিযান যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ৰহস্যজনক ঘটনা কোলাত লৈ থকা কণমানি শিশুক এৰি থৈ হঠাৎ অন্তৰ্ধান হ'ল এগৰাকী মহিলা কৌশলেৰে এগৰাকী মহিলাৰ কোলাত দি থৈ গ'ল শিশুটি মহিলাগৰাকীয়ে নিজকে আমগুৰিৰ পৰা অহা বুলি জানিবলৈ দিছিল
বিদ্যুতৰ বিল পৰিশোধ কৰিব নোৱাৰাৰ ৰহা পৌৰসভাৰ বিদ্যুৎ সংযোগ কাটিলে শক্তি বিভাগে 3,13,610 টকা বিদ্যুৎ মাচুল পৰিশোধ কৰা নাই ৰহা পৌৰসভাই ফলত ৰহা বিদ্যুৎ উপসংমণ্ডলে কৰ্তন কৰিছে ৰহাৰ 10টা ষ্ট্ৰীট লাইটৰ বিদ্যুৎ সংযোগ ফাঁসি বজাৰ ব্যৱসায়ীসকলৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠক পৌৰ নিগমৰ গুৱাহাটীৰ ফাঁসি বজাৰ স্থানান্তৰক লৈ বৈঠক জেল চৌহদৰ ভিতৰত ডাম্পিং গ্ৰাউণ্ড কৰাৰ বিষয়েও আলোচনা কৰা হ'ল বৈঠকত প্ৰয়োজন হলে উত্তৰ গুৱাহাটীতো ব্যৱসায়ীসকলে ব্যৱসায় কৰিব পাৰিব বুলি মন্তব্য কৰিছে মেয়ৰ মৃগেন ফৰণিয়াই কংগ্ৰেছ হাৰিছে আৰু ভৱিষ্যতেও হাৰিব এ আই ইউ ডি এফৰ লগত মিত্ৰতা নকৰিলে অসমতো হাৰিব কংগ্ৰেছ ধুবুৰীৰ বিলাসীপাৰাত এই মন্তব্য কৰিছে এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলে অসমত কংগ্ৰেছ সংখ্যালঘু লোকক বাংলাদেশ ফৰ লেভেল লগাইছে বুলিও মন্তব্য কৰিছে বদৰুদ্দিনে ইংৰাজী নৱবৰ্ষলৈ আৰু মাত্ৰ কেইটামান দিন বাকী শিৱসাগৰত ভিৰ বাঢ়িছে দেখি বিদেশী পৰ্যটকৰ ৰংঘৰ তলাতল ঘৰ শিৱদৌলত দেখা পোৱা গৈছে দেখি বিদেশী পৰ্যটকৰ ভিৰ পোলেণ্ড ৰাছিয়া ফ্ৰান্স আদি দেশৰ পৰা দলে দলে পৰ্যটক আহিছে শিৱসাগৰত কমলপুৰ সমষ্টিত বৰদল গাঁও পঞ্চায়তত সংকল্প যাত্ৰা বৰদল গাঁও পঞ্চায়তত আৰম্ভ হৈছে সংকল্প যাত্ৰা শীৰ্ষক এই কাৰ্যসূচী এই যাত্ৰাৰ জৰিয়তে চৰকাৰৰ উন্নয়নমূলক আঁচনিসমূহ ৰাইজৰ মাজত অৱগত কৰা হৈছে লগতে ৰাইজৰ অভাৱ অভিযোগৰো বুজ লোৱা হৈছে গো আইনক কেৰেপ নকৰে গো মাফিয়াই অবৈধ গো সৰবৰাহৰ বিৰুদ্ধে যোৰাবাট আৰক্ষীৰ বৃহৎ অভিযান যোৰাবাটত নিশা পুনৰ জব্দ অবৈধভাৱে সৰবৰাহ কৰা গোধন ভৰ্তি কণ্টেইনাৰ উদ্ধাৰ 20টাকৈ গোধন আটক চালক ৰেলৱেৰ ডবাত স্থাপন কৰা এখন ৰেষ্টুৰাই এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে তিনিচুকীয়া আৰু ডিব্ৰুগড়ত উত্তৰ পূব সীমান্তৰ বন্ধ হৈ যোৱা ৰেলৰ ডবাত স্থাপন কৰা হৈছে এই ৰেষ্টুৰাখন তথা এখনক কেফে বুলিও বহুতে চিনি পায় দেখিবলৈ পোৱা গৈছে তাত ডিব্ৰুগড় আৰু তিনিচুকীয়াত লোকৰ ভিৰ শেহতীয়াকৈ গুৱাহাটীতো আৰম্ভ কৰিব এনেধৰণৰ কেফে বাংলাদেশত সাধাৰণ নিৰ্বাচনৰ পূৰ্বে অসম বাংলাদেশ সীমান্তৰ কৰিমগঞ্জত চলিছে চৰ্চা প্ৰতিবাৰে বাংলাদেশৰ নিৰ্বাচনত হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি হয় নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত দেশখনৰ ঠায়ে ঠায়ে হিংসাত্মক কাৰ্যকলাপ সংঘটিত হৈ আহিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাসগৃহত পালন কৰা হৈছে শ্বহীদ দিৱস ঐতিহাসিক অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ প্ৰতি গভীৰ শ্ৰদ্ধা নিবেদন কৰিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী বীৰ শ্বহীদসকলক শ্ৰদ্ধাৰে স্মৰণ কৰিলে শ্বহীদ দিৱস উপলক্ষে অসম চৰকাৰে পুনৰ 25,000 কোটিৰ ঋণ লোৱাক লৈ বিধায়ক অখিল গগৈৰ প্ৰতিক্ৰিয়া বিজেপি চৰকাৰৰ কাৰ্যকালত ভাৰত পোত গৈছে জনসাধাৰণ চৰকাৰে লোৱাৰ ঋণৰ পৰিমাণ 1,50,000 কোটি টকালৈ বৃদ্ধি পালে বুলি মন্তব্য কৰিলে বিধায়কগৰাকীয়ে অসম চৰকাৰৰ উদ্যোগত পশ্চিম বৰাগাঁৱৰ শ্বহীদ স্মাৰক উদ্যানত শ্বহীদ দিৱস কাৰ্যসূচী অসম আন্দোলনৰ শ্বহীদসকলক সোঁৱৰণ কৰিলে মুখ্যমন্ত্ৰীয়ে অনুষ্ঠানত উপস্থিত থাকিল অসম চুক্তিৰ ৰূপায়ণ মন্ত্ৰী অতুল বৰাকে ধৰি বহুকেইগৰাকী বিশিষ্ট ব্যক্তি কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা বন্ধ হস্তীৰ সন্ত্ৰাস দেখিবলৈ পোৱা গৈছে কলিয়াবৰতো জাক জাক বনৰীয়া হাতীয়ে পথাৰৰ পৰা ধান খাই তহিলং কৰিছে কলিয়াবৰৰ ৰাঙলুৰ পাহাৰগুৰি আৰু তেতেলগুৰি পথাৰত এনেকৈয়ে হাতীয়ে চলাইছে সন্ত্ৰাস খেল মহাৰণক লৈ এক উখল মাখল পৰিৱেশে বিৰাজ কৰা দেখা গ'ল কৰিমগঞ্জতো চৰকাৰে অনুষ্ঠিত কৰা খেল মহাৰণ 9ৰ পৰা 13 ডিচেম্বৰলৈকে কৰিমগঞ্জত চলি আছে 5টা সমষ্টিৰ খেল মহাৰণৰ আৰম্ভণি হৈছে শনিবাৰে জিলাখনৰ শতাধিক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে এই খেল মহাৰণ প্ৰতিযোগিতাত মৰিয়নীৰ চেলেংহাটত ৰাসৰ এক দৃশ্যই আলোড়ন কৰিছে বিশালাকাৰ অজগৰে জীৱন্ত ভক্ষণ কৰিছে এজনক এই দৃশ্য মৰিয়নীৰ চেলেংহাটত আয়োজিত ৰাস মহোৎসৱৰ দুদিনীয়াকৈ আয়োজন কৰা হৈছে শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱৰ কামৰূপ নলবাৰী সীমান্তৰ ডঙিয়াত নোনাপাৰাত অঘটন 27 নং ৰাষ্ট্ৰীয় ঘাইপথত দপদপকৈ জ্বলি উঠিল এখন টয়োটা ইটিঅ'ছ বাহন এই ঘটনাত বাহনখনত থকা শিশু মহিলাসহ 6জনকৈ লোকৰ কথমপি প্ৰাণ ৰক্ষা পৰিছে যান্ত্ৰিক বিজুতিৰ বাবে বাহনখনত জুই লগাৰ সন্দেহ প্ৰকাশ কৰা হৈছে কোকৰাঝাৰৰ গ্ৰেনেড দলিওৱাৰ ঘটনাৰ পিছতে চাঞ্চল্য কোকৰাঝাৰত কে এল অ'য়ে ধন দাবীৰ পত্ৰ প্ৰেৰণৰ কথা অস্বীকাৰ কৰিছে ব্যৱসায়ী সোমেন চৰকাৰে আৰু উল্লেখ কৰিম যে 23 বছৰ পূৰ্বে এন টি এফ পিৰ গুলীত আহত হৈছিল এগৰাকী সোমেন চৰকাৰ ইজৰাইলৰ বোমা বিস্ফোৰণত ৰাষ্ট্ৰসংঘৰ বিভিন্ন সংস্থাৰ 133গৰাকী কৰ্মচাৰী নিহত হৈছে ৰাষ্ট্ৰসংঘৰ সাহায্য আৰু কৰ্মসংস্থাই নিশ্চিত কৰিছে এই তথ্য গাজাত ধাৰাষাৰ বোমা বৰ্ষণ অব্যাহত ৰাখিছে ইজৰাইল ডিফেন্স ফৰ্চে আনফালে ইজৰাইলৰ আক্ৰমণৰ ফলত গাজাত মৃত্যুৰ সংখ্যা 17,700 অতিক্ৰম কৰিছে হামাছ সন্ত্ৰাসবাদীতকৈ সাধাৰণ লোকৰ মৃত্যুৰ হাৰ বৃদ্ধি পাইছে গাজা ষ্ট্ৰীপত দিনে নিশাই বোমা বৰ্ষণৰ ফলত নিহত হৈছে বহু শিশু মহিলা শনিবাৰে য়েমেনৰ ইৰাণ সমৰ্থিত হিথ্ৰু বিদ্ৰোহীয়ে ইজৰাইলক দিছে ভাবুকি গাজাত পৰ্যাপ্ত সাহায্য নিদিয়ালৈকে ইজৰাইলৰ জাহাজ জব্দ কৰাৰ ভাবুকি লোহিত সাগৰ আৰু আৰৱ সাগৰৰ মাজেৰে যোৱা সকলো জাহাজ জব্দ কৰাৰ ভাবুকি লেবানন ছিৰিয়া ইৰাক য়েমেনত ইৰাণৰ সমৰ্থিত যোদ্ধাসকলে লৈছে বিশেষ সিদ্ধান্ত ইজৰাইল আৰু আমেৰিকাৰ লক্ষ্যস্থানত আঘাত হানিব সমৰ্থিতকৈ
লোহিত সাগরত জাহাজ আক্রমণ করে ইসরায়েলক লক্ষ্য করে ড্রোন আর মিসাইল নিক্ষেপ করেছে বিদ্রোহী। ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানেহু আর জার্মানির চ্যান্সেলর মাজত টেলিফোনিক বার্তালাপ। এই আলোচনাত জার্মানিয়ে সাধারণ লোকের নিরাপত্তা সুনিশ্চিত করার আহ্বান জানাইছে। গাজাত চলি থাকা সংঘাতত ইসরায়েলের মন্ত্রিসভার এগারী সদস্যর আত্মীয় নিহত হয়েছে। প্রাক্তন সামরিক মুরব্বী গাদি আইজেনকটর ভতিজাক নিহত হয়েছে যুদ্ধত। দক্ষিণ গাজার যুদ্ধত মৃত্যু হয়েছে মেজর কোহেন আইজেনকট। আন্তঃরাষ্ট্রীয় হেঁচা বৃদ্ধি পয়ার পিছতো আমেরিকায় যুদ্ধবিরতির মুক্তি বিরোধিতা করেছে। হামাসে ইসরায়েলের প্রতি ভাবুকি কড়িয়ায় আনব পে। যুদ্ধবিরতির বিরোধিতার আমেরিকায় সমর্থন করেছে ইসরায়েলের স্থিতিক। আমেরিকা প্রশাসনে ইসরায়েলক প্রদান করব বৃহৎ পরিমাণের অস্ত্র শস্ত্র। ইসরায়েলক প্রদান করবল অস্ত্র শস্ত্রের পরিমাণ $106 মিলিয়ন অধিক বলে প্রকাশ। ইসরায়েল প্রতিরক্ষা বাহিনীয় দেওবারে হামাসর সন্ত্রাসবাদীর সাধারণ লোক প্রহার করেছে। এই ঘটনাক আন্তঃরাষ্ট্রীয় পর্যায়ত তুমুল বিতর্কর সৃষ্টি হয়েছে। ইসরায়েলের বাহিনীয় দক্ষিণ গাজালে আগবাহী গেছে ক্রমান্বয়ে। উত্তর গাজাত অভিযান চলার পিছতে দক্ষিণ গাজার লক্ষ্য করে লৈছে এটা ইসরায়েলে। লাখ লাখ নাগরিকে বিমান আক্রমণের ভয়ত হামাসর আশ্রয় গ্রহণ করবলগা হয়েছে। মানবীয় গোটসমূহর প্যালেস্টাইনের ভয়াবহ পরিস্থিতিক উদ্বেগ প্রকাশ করেছে। যুদ্ধবিধ্বস্ত অঞ্চলসমূহত বিভিন্ন রোগের প্রাদুর্ভাব দেখা গেছে। শোণিতপুরের নদুয়া সমষ্টিত নতুনক অন্তর্ভুক্ত হওয়া পঞ্চায়েতসমূহক আদরণি জানানো হয়েছে। চারিদুয়ারের বিজেপি কার্যালয়ত অনুষ্ঠিত সভাত উপস্থিত আছে সতীয়ার বিধায়ক পদ্ম হাজরিকা। কটন বিশ্ববিদ্যালয়ের এলুমনি হলত ডক্টর তরুণ চন্দ্র শর্মার এসাম ফাংগ্রাম এ বুক অফ মে কর্ম ফঙ্গি নামের গ্রন্থখনের শুভ উন্মোচন করা হয়েছে। কাঠফুলার বিভিন্ন প্রজাতির বিষয়ে বিভিন্ন তথ্যের প্রকাশ করা হয়েছে এই গ্রন্থখন। কলিয়াবরের কামাখ্যা সংরক্ষিত বনাঞ্চলের হাতিমুরার কাষত বন্দুকধারী দলটির বিচরণক চাঞ্চল্য। শুকুরবার কলিয়াবর আরক্ষীর জালত পড়েছে দুই বন্দুকধারী কৃষ্ণ লোহার আর কৃষ্ণ গঞ্জু। কৃষ্ণ লোহারের একটা বন্দুক জব্দ করেছে আরক্ষী। দেওবারে সরুপথারতো কেন্দ্রীয়ভাবে উদযাপন করা হয়েছে শহীদ দিবস। ভারতীয় জনতা যুব মোর্চার প্রদেশের উদ্যোগত কেন্দ্রীয়ভাবে আয়োজন করা হয়েছে শহীদ দিবস। পশ্চিম কার্বি আংলংত অব্যাহত আছে বনরিয়া হাতির সন্ত্রাস। জেলাখনের ফেলাংপি খেরনি আদি অঞ্চলত হাতির বৃহৎ জাকে চলাই আছে সন্ত্রাসর। গাঁও কেক্ষণ প্রবেশ করা হাতির জাকে ভাঙি তছনছ করেছে বহুকটা পরিয়ালের বাসগৃহ। মঙ্গলদৈর ঔতলাত কুটির শিল্পর জড়িয়ে আত্মনির্ভর হওয়ার প্রশিক্ষণ দিয়া হয়েছে। মঙ্গলদৈর অম্লানজ্যোতি দাসে বাঁহর সামগ্রী নির্মাণ করার প্রশিক্ষণ প্রদান করেছে বহু যুবক যুবতী। বাঁহের শরাই কাপ ফ্লাস্ক বটা চকী টেবুল ইত্যাদি সামগ্রী নির্মাণ করেছে। রাষ্ট্রপতিক নিমন্ত্রণ জানাবলে দিল্লীত কার্বি আংলং স্বায়ত্ত পরিষদের নেতা। কার্বি যুব মহোৎসবর সোনালী জয়ন্তী উপলক্ষে উপস্থিত থাকিব রাষ্ট্রপতি দ্রৌপদী মুর্মু। যুব মহোৎসব উদযাপনের দ্রুত গতিত প্রস্তুতি চলছে কার্বি আংলংত। বাক্সার আঠিয়াবাড়ীত অনুষ্ঠিত হয়েছে বিজেপির মুসলপুর মন্ডলের কার্যকর্তা সম্মেলন। সরকারের ভূমি আর জাহাজ মন্ত্রী যোগেন মোহন সম্মেলনত উপস্থিত থাকে। পুনর্বার বিজেপির সরকারের অহার স্বার্থত বিজেপি মিত্রজোটক সহায় করার আহ্বান জানায় মন্ত্রী যোগেন মোহনে। ভারত তিব্বত সমন্বয় সংঘর উদ্যোগত তেজপুরত উলিওয়া হয়েছে শোভাযাত্রা। চীনের বিরুদ্ধে সামাজিক যুদ্ধের সূচনা করার আহ্বান তিব্বত সমন্বয় সংঘর। দুদিনিয়াক অনুষ্ঠিত হয়েছে ভারত তিব্বত সমন্বয় সংঘর রাষ্ট্রীয় অধিবেশন। গোয়ালপাড়া জেলার ঐতিহাসিক শ্রী শ্রী সূর্য পাহাড়ত দর্শনার্থী ভিড় করেছে। বিভিন্ন প্রান্তর অহা বনভোজ খাওয়া দলে ভরিছে শ্রী সূর্য পাহাড়। উদুলি মুদুলি পরিবেশে বিরাজ করেছে পাহাড়খনত। গহপুরত দুদিনিয়াক অনুষ্ঠিত হয়েছে প্রেস করেসপন্ডেন্টর ষষ্ঠদশ কেন্দ্রীয় মধ্যকালীন অধিবেশন। আপকুর অধিবেশনের বিভিন্ন প্রান্তর আহিছে প্রতিনিধি। অধিবেশনত সাংবাদিকসকলের বিভিন্ন সমস্যা সম্পর্কত সরকারের অনীহার প্রতি আলোচনা করা হয়েছে। গোসাইগঞ্জ নবীনগরত এজন বৃদ্ধর হাতির আক্রমণত মৃত্যু হয়েছে। বনরিয়া হাতির আক্রমণত নিহত লোকজন নবীনগরের প্রমে কিস্কু বলে জানিব পৰা গৈছে। রাইমনা রাষ্ট্রীয় উদ্যানের ওলাই অহা হাতির জাকে আক্রমণ করেছিল লোকজনক। কলিয়াবর জেলা বিজেপির পুরনি গুদামস্থিত নতুন কার্যালয় মুক্তি করা হল। নতুন কার্যালয় মুক্তি করলে মন্ত্রী শ্রী পীযূষ হাজরিকায়। শেহতীয়াকৈ রাজ্যত সংঘটিত বোমা বিস্ফোরণ সম্পর্কত মুখ্যমন্ত্রী প্রতিক্রিয়া ব্যক্ত করেছে। পরেশ বরুয়াই এনে ধরনের সর সুরা কাম করিয়ে থাকে সেইবোৰত ইমান গুরুত্ব দিয়া নহয়। মই গুরুত্ব দিছো তেও আমার মাজলে ঘুরি আহক। রাজ্য সরকারের উদ্যোগত অনুষ্ঠিত শহীদ দিবসত মুখ্যমন্ত্রী কেবাটাও বিষয়ত মন্তব্য করেছে। শহীদ প্রণাম তোমাক শীর্ষক গীতের ভাষণ আরম্ভ করেছে মুখ্যমন্ত্রী। শহীদ দিবসের দিনা অসম আন্দোলনের দিনবর স্মরণ করেছে মুখ্যমন্ত্রী। শহীদের পরিয়ালক সংস্থাপন ন্যাস গঠন করা হয়েছে। কম সময়ের ভিতরতে উদ্যানখন সম্পূর্ণ হব বলে মন্তব্য করেছে। অসমের কর্মবিমুখতার সুবিধা লৈ নগরসমূহ সন্দেহযুক্ত লোকে ব্যবসায় করেছে। জাতিটুক অর্থনৈতিক উন্নয়নের দিকে লৈ যাব লাগিব। আমি 68,000 বিঘা মাটি বিদেশীর কবলের উদ্ধার করেছো। 12 জানুয়ারীর কার্বি আংলগত অনুষ্ঠিত হব কার্বি যুব মহোৎসব। ইতিমধ্যে কার্বি যুব মহোৎসবের প্রস্তুতি প্রায় সম্পূর্ণ হয়েছে। দেওবারে বরজান সমষ্টিত আয়োজিত এক সমাবেশত এই কথা ঘোষণা করেছে কার্বি স্বায়ত্তশাসিত পরিষদের মুখ্য কার্যবাহী তুলিরাম রংহাঙে।
জোড়াবাটত দেওবাৰে সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ কৰিবলৈ ৰাষ্ট্ৰ ঘাইপথৰ পৰা তলত বাগৰি পৰিল এখন বিলাকী বাহন পোনাপুৰৰ বায়ুখানা চাউনিৰ পৰা মহানগৰীৰ অভিমুখে আছিল টাটা 5 এই বাহনখন পল্টন বজাৰৰ শহীদ উদ্যানত সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় শহীদ দিৱস কাৰ্যসূচী অসম আন্দোলনৰ বীৰ শহীদসকলক সশ্ৰদ্ধ প্ৰণাম জনালে আছুৰ নেতৃত্বৰ সমগ্ৰ ৰাজ্যৰ লগতে চিৰাং জিলাৰ বিজনীতো শহীদ দিৱস পালন কৰা হ'ল অসম আন্দোলনত প্ৰাণ আহুতি দিয়া 855 গৰাকী শহীদক শ্ৰদ্ধাঞ্জলি জনালে উপস্থিতসকল পশ্চিম গুৱাহাটীত বাইকে এঘৰীয়া কৰিলে এটা পৰিয়ালক ভোলাগাঁও বহুৱা ৰাইজৰ গয়াৰহে এঘৰীয়া কৰিলে গাঁওখনৰ সভাপতি আদেশ মৰ্মে সিরাজ আলী নামৰ লোকজনৰ আক্ৰোশৰ বলি হোৱা পৰিয়ালটোক গাঁওখনত নিষিদ্ধ কৰা হৈছে আনকি সুলভ মূল্যৰ চাউল লাভৰ পৰাও বঞ্চিত কৰা হৈছে পৰিয়ালটোক সাদিন প্ৰতিদিন গোষ্ঠীৰ সহযোগত হেমকোষৰ পঞ্চদশ সংস্কৰণ আৰু অসমীয়া ব্যাকৰণৰ ব্ৰেইল সংস্কৰণ উন্মোচন কৰা হৈছে উজান বজাৰৰ বিবেকানন্দ কেন্দ্ৰত উন্মোচন কৰা হ'ল এই গ্ৰন্থকেইখন ঢেকিয়াজুলিৰ ঠেলামৰাত চাৰিদিনীয়াকৈ অনুষ্ঠিত হ'ব বাথৌ মহাসভাৰ ত্ৰয়োদশ ত্ৰিবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশন শ্বহীদ মণিৰাম লেৰেলা ৰতন ক্ষেত্ৰত অহা 4, 5, 6 আৰু 7 জানুৱাৰীত অনুষ্ঠিত হ'ব এই অধিৱেশন এই উপলক্ষে দেওবাৰে লাইখুটা স্থাপন পুনৰ মাজুলীৰ লোহিত খাবলু পঞ্চায়তত মৰ্মান্তিক ঘটনা যাতায়াত আৰু যোগাযোগৰ নগ্ন স্বৰূপ উদঙাই প্ৰসূতিয়ে ঘাটৰ পাৰতে প্ৰসৱ কৰিলে সন্তান দুঘণ্টা ধৰি 108 সেৱালৈ অপেক্ষা কৰাৰ পাছতো নাপালেহি 108 সেৱা দাম্বুকিয়াল 16 মাইলৰ অনামিকা পায়েং নামৰ প্ৰকৃতিগৰাকীক সহায় কৰিবলৈ নাহিল এম্বুলেঞ্চ মাজুলীত 11খনকৈ 108 এম্বুলেঞ্চ থকাৰ পাছতো ৰাইজে সেৱা লাভ নকৰাৰ অভিযোগ জুলাইত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে HIV সংক্ৰমিত ৰোগীৰ সংখ্যা এই ঘটনাত শংকিত হৈছে জুনাইৰ সাধাৰণ জনতা অসম অৰুণাচল সীমান্তৰ জুনাইত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে HIV সংক্ৰমিত ৰোগীৰ সংখ্যা জুনাইত HIV সংক্ৰমিত ৰোগীৰ তথ্য প্ৰকাশ কৰিছে মহকুমা স্বাস্থ্য বিষয়াই ড্ৰাগছ আসক্ত লোকৰ পৰা বেছিকৈ HIV ৰোগ সংক্ৰমিত হৈছে HIV সংক্ৰমিত ৰোগীৰ ভিতৰত অধিক সংখ্যকে যুৱক যুৱতী বুলি জানিব পৰা গৈছে পবিত্ৰ বৰদিনলৈ মাজত মাথো কেইটামান দিন বাকী আছে মিছামাৰীৰ বেঙেনাজুলিত খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলে উদযাপন কৰিছে প্ৰাক বৰদিন ইয়াকে লৈ উখল মাখল পৰিৱেশে বিৰাজ কৰিছে বেঙেনাজুলি CNI গীৰ্জা প্ৰাংগণত কেৰলৰ ধ্বনিৰে মুখৰিত হৈছে গীৰ্জা ওড়িশাৰ সম্বলপুৰত চলা ED অভিযানত উদ্ধাৰ হৈছিল বৃহৎ পৰিমাণৰ ধন উদ্ধাৰ হোৱা টকাৰ বেগৰ 176টাৰ ভিতৰত 140টা বেগৰ গণনা শেষ হৈছে বৃহৎ পৰিমাণৰ ধন গণনা কৰি ভাগৰি পৰিছে ED বিষয়া আৰু টকা গণনা কৰা মেচিন 3জন বেংকৰ কৰ্মচাৰীয়ে গণনা কৰিছে দেওবাৰে মহানগৰীত ৰমণী কলা নিকেতনৰ উদ্যোগত কণ কণ শিশুসকলৰ ছবি প্ৰদৰ্শনী অনুষ্ঠিত হৈছে জ্যোতি চিত্ৰবনত এদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে এই অনুষ্ঠান 150তকৈও অধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে এই প্ৰদৰ্শনী অনুষ্ঠানত দেওবাৰৰ পৰা গুৱাহাটীৰ জৰ্জ খেলপথাৰত আৰম্ভ হৈছে গুৱাহাটী প্ৰিমিয়াৰ লীগ ফুটবল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে উদ্বোধন কৰিছে লীগখনৰ গুৱাহাটী প্ৰিমিয়াৰ লীগত মহানগৰীৰ আগশাৰীৰ 14টা দলে অংশ লৈছে বিজেপিৰ অৱস্থা অসমৰ 14টা লোকসভা সমষ্টিতে বেয়া সেয়ে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে কিন্তু পঞ্চায়ত নিৰ্বাচন পাতিবলৈ তেওঁলোকৰ সাহস নাই নগাঁৱত এই মন্তব্য কৰিছে কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈয়ে 3 তাৰিখে জিকিম বুলি বজোৱা ভূপেন বৰাৰ ঢোলটো ফাটিল এতিয়া কংগ্ৰেছলৈ আৰু কোনো নাহে কাজিৰঙাত হাৰিম বুলি জানিয়ে গৌৰৱ গগৈ নগাঁৱলৈ পলাল ৰূপহী চামগুৰি ধিঙৰ বাহিৰে তেওঁক কোনেও ভোট দিব নিদিয়ে এই মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই বৰপেটা প্ৰেছ ক্লাবত অনুষ্ঠিত হয় তৃণমূল কংগ্ৰেছৰ কৰ্মীসভাত উপস্থিত থাকে তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰা লোকসভাত অসমত তৃণমূল কংগ্ৰেছে বিচাৰিব 4ৰ পৰা 5খন আসন উত্তৰ গুৱাহাটীৰ দীৰ্ঘেশ্বৰীত আৰম্ভ হৈছে বনভোজকাৰী দলৰ ভিৰ মহানগৰীৰ পৰা 20 কিলোমিটাৰ নিলগৰ দীৰ্ঘেশ্বৰী প্ৰকৃতিৰ এক অনন্য পৰিৱেশ দেওবাৰে বনভোজস্থলীত আনন্দমুখৰ পৰিৱেশেৰে বিৰাজ কৰা দেখা গ'ল মানকাচৰৰ ভাৰত বাংলাদেশ সীমান্তত 22টা মহ জব্দ হৈছে BSF চলোৱা এক অভিযানত জব্দ কৰা হৈছে চোৰাংভাৱে অনা মহকেইটা বৰাৰ আলগাৰ পৰা পুৱাৰ ভাগতে জব্দ কৰা হৈছে এইকেইটা মহ শীতৰ আগমনৰ লগে লগে বনভোজৰ দলে ভিৰ কৰিছেহি চন্দ্ৰপুৰৰ দিশে দেওবাৰৰ দিনটোত দেখা গৈছে বনভোজ খাবলৈ অহা দলৰ ভিৰ উখল মাখল পৰিৱেশে বিৰাজ কৰিছে চন্দ্ৰপুৰৰ পানীখাইটিত নিজৰ চাকৰিক লৈ অনিশ্চয়তাত ভুগিছে ৰাজ্যৰ প্ৰায় 2000 টিউটৰ শিক্ষক মাত্ৰ 10,000 টকাৰ পাৰিতোষিক পোৱা এইসকল টিউটৰ শিক্ষকৰ পৰ্যাপ্ত ডিগ্ৰীৰ বাবে চাকৰি হেৰুওৱাৰ উপক্ৰম হৈছে যাৰ বাবে এতিয়া চৰকাৰৰ মুখলৈ চাই ৰৈছে এইসকল দুৰ্ভগীয়াই মহানগৰীৰ খানামুখত ৰহস্যজনকভাৱে নিৰুদ্দেশ এজন লোক খানামুখৰ দীপৰ বিলত সন্ধানহীন হৈছে লোকজন শুকুৰবাৰে দীপৰ বিলত মেটেকা চাফা কৰিবলৈ গৈছিল লংকে কোঁৱৰ নামৰ এইগৰাকী লোক তাৰপিছতে নিৰুদ্দেশ হৈ আছে যুৱকগৰাকী হাইলাকান্দিত চাঞ্চল্যকৰ ঘটনা ৰেল লাইনৰ দাঁতিত উদ্ধাৰ হৈছে 2 যুৱকৰ ৰক্তাক্ত মৃতদেহ হাইলাকান্দিৰ আমালা গাঁৱত উদ্ধাৰ হৈছে মৃতদেহ দুটা উদ্ধাৰ হোৱা মৃতদেহ দুটা মণিলাল সিংহ আৰু মনোজিৎ সিংহ বুলি জানিব পৰা গৈছে ছত্তীশগড়ৰ নতুন মুখ্যমন্ত্ৰী বিষ্ণু দেও চাই
ছত্তিশগড় বিধায়িনী দলে দলীয় নেতাৰ নিৰ্বাচন কৰিছে ছত্তিশগড় বিজেপিৰ প্ৰাক্তন সভাপতি গৰাকী সৰ্বানন্দ সোণোৱালকে ধৰি তিনি কেন্দ্ৰীয় পৰ্যবেক্ষকৰ উপস্থিতিত বিষ্ণু দেউ সাই বিধায়িনী দলৰ নেতা নিৰ্বাচিত হৈছে ছত্তিশগড়ৰ নতুন মুখ্যমন্ত্রী বিষ্ণু দেউ সাই জনজাতীয় সম্প্ৰদায়ৰ ছত্তিশগড়ৰ 30 শতাংশ লোক জনজাতীয় সম্প্ৰদায়ৰ 1964 চনৰ 21 ফেব্ৰুৱাৰীত তেখেতৰ জন্ম হৈছিল বিষ্ণু দেউ সাই ছত্তিশগড় বিজেপিৰ প্ৰাক্তন সভাপতি 2020ৰ পৰা 2022লৈ ছত্তিশগড় বিজেপিৰ সভাপতি আছিল বিষ্ণু দেউ সাই মোদীৰ প্ৰথম মন্ত্ৰীসভাত ৰাজ্যিক মন্ত্ৰী হিচাপে তেখেত আছিল 1990ত মধ্যপ্ৰদেশ বিধানসভালৈ প্ৰথম নিৰ্বাচিত হৈছিল কেন্দ্ৰীয় পৰ্যবেক্ষক হিচাপে উপস্থিত থাকে সৰ্বানন্দ সোণোৱাল ভেষজ চিকিৎসাৰ বহুসংখ্যক ৰোগীত নিৰোগী জীৱন দিছে যোৰহাটৰ এগৰাকী বিশেষ ব্যক্তিয়ে বিভূতিভূষণ অধ্যাপক নামৰ লোকজনৰে জণ্ডিছত আক্ৰান্ত হোৱা বহু ৰোগীক সুস্থ কৰিছে প্ৰাকৃতিক পদ্ধতিৰে চিকিৎসা সেৱা আগবঢ়াই আহিছে বিভূতিভূষণ অধ্যাপকে সুন্দৰকণ্ঠৰ অধিকাৰী নলবাৰীৰ এজন ই ৰিক্সা চালক ই ৰিক্সা চলোৱাৰ সমান্তৰালকৈ বজালীৰ দিনেশ কলিতাই চলাই গৈছে সংগীতৰ চৰ্চা ই ৰিক্সা চলাই জীৱন নিৰ্বাহ কৰা দিনেশ কলিতাই কষ্টকৰ জীৱন সংগ্ৰামৰ মাজতে কৰি গৈছে সংগীতৰ সাধনা ঘূৰ্ণীবতাহ মিকজৌমে প্ৰভাৱ পেলাইছে বৰাকৰ তিনিখন জিলাত ধাৰাষাৰ বৰষুণৰ ফলত বৰাকৰ খেতিয়কসকলৰ অসুবিধাৰ সন্মুখীন হোৱাৰ খবৰ আহিছে ধান খেতিয়কসকল ক্ষতিগ্ৰস্ত হৈছে ধাৰাষাৰ বৰষুণৰ বাবে পাচলি খেতিয়কসকলো ক্ষতিগ্ৰস্ত হৈছে লাহোৱালত অগপৰ উদ্যোগত শ্বহীদ দিৱস পালন কৰিলে দেওবাৰে অসমৰ ছবছৰীয়া আন্দোলনৰ প্ৰথম শ্বহীদক সোঁৱৰণ কৰা হ'ল অসম আন্দোলনৰ নেতা পুনাকণ বৰুৱাই শ্বহীদসকলক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে ৰাজ্যজুৰি অগপেও উদযাপন কৰিলে শ্বহীদ দিৱস বিগত দুদিনত হৈ থকা ধাৰাবাহিক বৰষুণে ত্ৰিপুৰাৰ কুমাৰঘাট মহকুমাত ক্ষতিসাধন কৰিছে কাঞ্চনবাৰী সোণাইমুদী দুধপুৰ এমডিবাসা গংগানগৰ আদি অঞ্চলৰ খেতিয়কসকল ক্ষতিগ্ৰস্ত হৈছে বৰষুণৰ বাবে পথাৰতে পকা ধান নষ্ট হৈছে জনপ্ৰিয় অভিনেতা জয়ন্ত দাস অসুস্থ বৰ্তমান সংকটজনক অৱস্থাত খ্ৰীষ্টান বস্তিৰ এপল' হাস্পতালত তেখেতক ভৰ্তি কৰোৱা হৈছে সংকটজনক অৱস্থাত ভেণ্টিলেশ্যনত চিকিৎসা কৰি থকা হৈছে জয়ন্ত দাসৰ যকৃতৰ সমস্যাত ভুগিছে অভিনেতাগৰাকী 6 নং দফাৰ প্ৰায়বোৰ বিষয় ৰূপায়ণ হৈছে চৰকাৰী চাকৰি আজিকালি 100% অসমীয়াই পায় ভূমিৰ অধিকাৰ সুৰক্ষাৰ কথা মই কৈছোৱে 6 নং দফাৰ মতে সমষ্টি পুনৰ নিৰ্ধাৰণ হৈছে বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে ভিত্তিবৰ্ষৰ শুনানিক লৈ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া মই ব্যক্তিগতভাৱে 1951 চনটো ভিত্তিবৰ্ষ হোৱাটো বিচাৰোঁ কিন্তু ন্যায়ালয়ত চৰকাৰে চৰকাৰৰ স্থিতিটোহে জনাব আইনগতভাৱেও 1971 চনটো ভিত্তিবৰ্ষ হৈ আছে বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে ভুৱা নথি পত্ৰৰে NRCত নাম সুমোৱাসকলৰ বিৰুদ্ধে চৰকাৰে পুনৰ ব্যৱস্থা গ্ৰহণ কৰিব ইয়াৰ বাবে বিশেষজ্ঞ কমিটিৰে আলোচনা কৰি পদক্ষেপ ল'ব চৰকাৰে NRCত কাম কৰা একাংশ বিষয়াকো সকিয়নি দিছে মুখ্যমন্ত্ৰীয়ে দৈ আৰু কুকুৰাৰ মাংসৰ লোভ সামৰিব লাগিব বুলি সকিয়নি মুখ্যমন্ত্ৰীৰ ৰাজহ বিভাগত হোৱা দুৰ্নীতি সন্দৰ্ভত প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ ৰাজহ বিভাগত কাম কৰা একাংশ বিষয়াই বেয়া কাম কৰি আছে মাটিৰ দালালৰূপী বিষয়া কৰ্মচাৰীক পুনৰ সাৱধান পাৰে মুখ্যমন্ত্ৰীৰ আৰু কোটি কোটি টকা ওলোৱা ঝাৰখণ্ডৰ কংগ্ৰেছ নেতা ধীৰাজ চাহু আচলতে কোন ধীৰাজ চাহুৰ আছে দীঘলীয়া ইতিহাস 1977 চনত যোগদান কৰিছিল কংগ্ৰেছত 2009ত ৰাজ্যসভাৰ উপ নিৰ্বাচনত ঝাৰখণ্ডৰ পৰা নিৰ্বাচিত হৈছিল সাংসদ হিচাপে কেইবাশ কোটি টকাৰ সম্পত্তিৰ মালিক ধীৰাজ চাহু ধীৰাজ চাহু 3 বাৰকৈ MLA 4 বাৰকৈ MP আৰু তেওঁ প্ৰদেশ বিজেপিৰো আছিল সভাপতি আৰু ইয়াৰে সৈতে সামৰিছোঁ দ্ৰুত সংবাদ বিদায় লৈছোঁ মই কৃপাঞ্জয় নমস্কাৰ